আজি আমাৰ পৰিবহণ নিগমত এটা নতুন যাত্ৰাৰ এক প্ৰকাৰ আৰম্ভণি হৈছে। সেইটো হ'ল যে আমি চেষ্টা কৰি আছোঁ অসম চৰকাৰে যে মানুহে কাৰ্যালয়লৈ নহাকৈ ভাৰ্চুৱেল মিডিয়া বা ইণ্টাৰনেটৰ সহায়েদি চৰকাৰী সুবিধাবোৰ কেনেকৈ ঘৰত বহি লাভ কৰিব পাৰে। তাৰ প্ৰথম পদক্ষেপ হিচাপে আজি অসম চৰকাৰৰ পৰিবহণ নিগমে পৰিবহণ বিভাগে এটা নতুন এপ আনিছে, যাৰ জৰিয়তে আমি লাৰ্ণাৰ লাইচেন্স ঘৰতে বহি বিভাগে যিকেইটা প্ৰশ্ন সুধিব ঘৰতে উত্তৰ দি আমি লাৰ্ণাৰ লাইচেন্সখন ল'ব পাৰিম। এইটো হ'ল আৰম্ভণি। দ্বিতীয়তে, আগতে এখন গাড়ী যদি আমি ডিব্ৰুগড়ত কিনিছিলোঁ তাৰ ফিটনেছটো ডিব্ৰুগড়তে চাইছিল। এতিয়া গোটেই অসমৰ যিকোনো দ্বিতীয় অফিচতে ইয়াক চাব পাৰিব। আজি মই আৰম্ভণি বুলি কিয় কৈছোঁ যে 2022 চনৰ 10 মে তাৰিখৰ ভিতৰত আমি ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰ 18টা সেৱা চৰকাৰী কাৰ্যালয়ত নোযোৱাকৈ কৰাৰ কাৰণে আমি চেষ্টা আৰম্ভ কৰিছোঁ। যেনে আপোনাৰ ড্ৰাইভিং লাইচেন্স ৰিনিউৱেল লাগে, মেডিকেল চাৰ্টিফিকেটখন কম্পিউটাৰত লগাই দিয়াৰ লগে লগে ড্ৰাইভিং লাইচেন্সখন ৰিনিউৱেলটো আপুনি নিৰ্দিষ্ট ফিজ দি ঘৰতে পাব পাৰিব। এই ধৰণৰ ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টত বহুত সেৱা আছে, তাৰ ভিতৰত 18টা সেৱা আমি কাৰ্যালয়ত নোযোৱাকৈ ৰাইজক দিব খুজিছোঁ। তাৰ বিষয়ে আজি প্ৰাৰম্ভিক আলোচনা হ'ল আৰু লাৰ্ণাৰ লাইচেন্স দি এই যাত্ৰাটো আজি আৰম্ভণি হ'ল। মই ভাবোঁ যে আমি অহা এটা বছৰৰ ভিতৰত আমি এই কামখিনি সফলতাৰে কৰিব পাৰিম। তেতিয়া আৰু ৰাইজ দ্বিতীয় অফিচত অহাৰ প্ৰয়োজনীয়তা 50% কমি যাব।